নমস্কাৰ নিয়ৰুপা লাইফষ্টাইল চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আৰু এটা নতুন ভিডিঅ'। প্ৰথমবাৰ যদি আপোনালোকে নিয়ৰুপা লাইফষ্টাইল চেনেলটোত আহিছে, আপোনালোকক জনাব বিচাৰিছোঁ এই চেনেলটোত কিদৰে ঘৰুৱা সামগ্ৰীয়ে ছাল আৰু চুলিৰ যত্ন ল'ব পাৰি এনেধৰণৰ মই ভিডিঅ' শ্বেয়াৰ কৰোঁ। এতিয়ালৈকে যদি আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকনটো প্ৰেছ কৰি দিব আৰু লগতে ভিডিঅ'টো যদি আপোনালোকে উপযোগী বুলি ভাবে লাইক কৰিবলৈ কিন্তু নাপাহৰিব। তেনেহ'লে বলক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাৰ স্কিনখন যদি ক'লা পৰি গৈছে, আপোনাৰ স্কিনখনৰ যদি উজ্জ্বলতা একেবাৰে নাইকিয়া হৈ গৈছে, আপোনালোকে ৰাতি শোৱাৰ আগত আৰু ৰাতিপুৱা শুই উঠি আপোনালোকে এই ঘৰুৱা ফেচ ৱাছটো এবাৰ ব্যৱহাৰ কৰি চাব। মাৰ্কেটৰ যদি আপোনালোকে কেমিকেলযুক্ত ফেচ ৱাছ ব্যৱহাৰ কৰে কেতিয়াবা দেখা যায় স্কিনখন ড্ৰাই কৰি পেলায়, সেইবাবে আপোনালোকে এবাৰ ঘৰুৱা সামগ্ৰী ব্যৱহাৰ কৰি চাব। কিন্তু যিকেইটা সামগ্ৰী মই ব্যৱহাৰ কৰিছোঁ এই গোটেইকেইটা সামগ্ৰীয়ে আপোনাৰ ছালখনৰ উজ্জ্বলতা বৃদ্ধিত সহায় কৰিব, লগতে ছালখনৰ যিবোৰ আমাৰ সমস্যা থাকে, ধৰক আপোনাৰ যদি স্কিনখন ঢিলা হৈ গৈছে বা আপোনাৰ স্কিনখনত যদি পিগমেণ্টেশ্যন বা দাগৰ সমস্যা আছে, আপোনাৰ যদি স্কিনখনত ডেড স্কিন আছে, ইয়াকো ৰিমুভ কৰিব। যিহেতু মই ঘৰুৱা সামগ্ৰী আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, ঘৰুৱা সামগ্ৰী আপোনালোকে যদি ব্যৱহাৰ কৰে ই আপোনাৰ ছালখনৰ কোনো ধৰণৰ অনিষ্ট নকৰে, সেইবাবে আপোনালোকে কেমিকেলযুক্ত যিবোৰ সামগ্ৰী সেই সামগ্ৰীসমূহে আপুনি আপোনাৰ ছালখনৰ যত্ন লোৱাতকৈ এবাৰ আপোনালোকে ঘৰুৱা সামগ্ৰীসমূহো ব্যৱহাৰ কৰি চাব। আৰু যিকেইটা সামগ্ৰী মই ল'ম আপোনাৰ পাকঘৰত একেবাৰে সহজতে পাব। আপোনাৰ পাকঘৰত পোৱা দুই এটা সামগ্ৰী মিক্স কৰিয়ে মই এই ঘৰুৱা ফেচ ৱাছটো তৈয়াৰ কৰিছোঁ, গতিকে আপোনালোকে একেবাৰে চিন্তা কৰিব নালাগে, ই আপোনাৰ ছালখনৰ কোনো ধৰণৰ অনিষ্টও নকৰে আৰু আপোনালোকে বনাব পাৰিব। কিয়নো পাবই যিকেইটা বস্তুৰ কথা কৈছোঁ মই, আপোনালোকে ফেচ ৱাছৰ দৰেও ব্যৱহাৰ কৰিব পাৰে, যদি পেক হিচাপে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াও পাৰে। এই ফেচ ৱাছটো অইলি স্কিন, ড্ৰাই স্কিন, কম্বিনেশ্যন স্কিন, সকলো ধৰণৰ স্কিন টাইপৰ লোকসকলে ব্যৱহাৰ কৰিব পাৰে। মই কৈ যাম যদি অইলি স্কিন হয় ইয়াৰ লগত কি কি ব্যৱহাৰ কৰিব নকৰিব ক'ম, যদি ড্ৰাই স্কিন হয় কি কি ব্যৱহাৰ কৰিব তাকো ক'ম, যদি কম্বিনেশ্যন স্কিন হয় মই তাকো ক'ম আপোনালোকে কি কি ইনগ্ৰেডিয়েণ্ট এড কৰিব। আমাৰ যদি স্কিনখন আমি ভালদৰে চাফা কৰি নাৰাখোঁ তেতিয়াই আমাৰ কি হয়, স্কিনখনৰ বহুতো সমস্যা আহি পৰে। একনি বা পিম্পলছৰ সমস্যাও হ'ব পাৰে আপুনি যদি ভালদৰে চাফা নকৰে বা ভালদৰে যদি আপোনালোকে মেকআপ ৰিমুভ নকৰে তেতিয়াও এই সমস্যাসমূহ হয়। আপোনালোকে খুব সোনকালে ৰিজাল্ট পাব, আপোনালোকে এবাৰ ব্যৱহাৰ কৰি চাব, খুব চাফা লাগিব, আপোনাৰ স্কিনখন মিহি আৰু কোমল কৰি তুলিব। তেনেহ'লে বলক আপোনালোকৰো চাগে জানিবলৈ মন গৈ আছে এই ফেচ ৱাছটোৰ কাৰণে মই কি কি সামগ্ৰী এড কৰিছোঁ, বলক পলম নকৰি আপোনালোকক জনাই দিওঁ। ইয়াৰ কাৰণে মই প্ৰথমতে লৈছোঁ খুব সহজতে প্ৰত্যেকৰে ঘৰত পোৱা এটা সামগ্ৰী আটা। আটাৰ ওপৰত মই আগতেও কেইবাটাও ভিডিঅ' শ্বেয়াৰ কৰিছোঁ। প্ৰথমতে মই লৈছোঁ, বেছি লোৱা নাই, এচামুচ লৈছোঁ। আপোনালোকে যদি পাউডাৰ হিচাপে আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব বিচাৰে তেতিয়া ইয়াতকৈ সৰহকৈও ল'ব পাৰে। যদি আপোনালোকে দুই তিনিদিনৰ কাৰণে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া আপোনালোকে এচামুচ বা দুচামুচ ল'লেও হৈ যাব। ইয়াৰ পাছত লৈছোঁ মই এচামুচ বেচন। যদি আপোনাৰ ওচৰত বেচন নাই তেতিয়া আপোনালোকে মচুৰ দাইল পিচি পেলাই ইয়াৰ পাউডাৰ বনাই ইয়াৰ লগত এড কৰিব পাৰে। আৰু ইয়াৰ লগত মই অকণমান হালধি গুড়ি দিছোঁ, দেখিছেনে? আৰু ইয়াৰ পাছতে মই লৈছোঁ দৈ গাখীৰ লৈছোঁ। দৈ গাখীৰখিনি আপোনালোকে দেখিছে ইয়াত একেবাৰে পানী নাই, আপোনালোকে একেবাৰে পানী নোহোৱা দৈ গাখীৰহে ব্যৱহাৰ কৰিব। ইয়াৰ পাছতে অকণমান মই নেমুৰ ৰস এড কৰিছোঁ। মই যে কৈছিলোঁ আপোনালোকক যদি আপোনাৰ স্কিনখন অইলি হয় তেতিয়াও মই জনাম কি কি সামগ্ৰী এড কৰিব নকৰিব। আপোনাৰ যদি স্কিনখন বহুত বেছি অইলি হয় তেতিয়া আপোনালোকে দৈ গাখীৰ ব্যৱহাৰ নকৰি আপোনালোকে নেমুৰ ৰস ব্যৱহাৰ কৰিব। যদি আপোনাৰ স্কিনখন ড্ৰাই বা কম্বিনেশ্যন হয় তেতিয়া আপোনালোকে দৈ গাখীৰ ব্যৱহাৰ কৰিব পাৰে। আৰু যদি আপোনাৰ স্কিনখন বহুত বেছি ড্ৰাই হয়, যদি আপোনাৰ নেমু ৰসে আপোনাৰ স্কিনত শ্বুট নকৰে তেতিয়া আপোনালোকে নেমু ৰস ব্যৱহাৰ নকৰিব। আৰু ইয়াৰ পাছত এই গোটেইকেইটা বস্তু মিক্স কৰিবৰ কাৰণে মই ইয়াৰ লগত গোলাপ জল ব্যৱহাৰ কৰিম। প্ৰথমতে ইয়াৰ মই এচামুচ লৈ লৈছোঁ আৰু ইয়াৰ পিছত আমাক আৰু প্ৰয়োজন হ'ব। ইয়াত দেখিলে মই গোলাপ জল আৰু এড কৰিবলগীয়া হৈছে। এতিয়া খুব ভালদৰে গোটেইকেইটা বস্তু মিক্স কৰি ইয়াৰ এটা আমি পেষ্ট তৈয়াৰ কৰি ল'ম। এইদৰে আপোনালোকে আপোনালোকৰ স্কিনত ব্যৱহাৰ কৰিব। আৰু যদি আপোনালোকে ফেচ ৱাছ হিচাপে ব্যৱহাৰ কৰিব বিচাৰে ফেচ ৱাছ যেনেকৈ আপোনালোকে ব্যৱহাৰ কৰে ঠিক সেইদৰে কৰিব। যদি পেক হিচাপে ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া আপোনালোকে 10 মিনিটমানৰ কাৰণে স্কিনত ৰাখি থ'ব আৰু ইয়াৰ পিছতে পানীৰে ধুই দিব।
যদি আপোনালোকে ফেস ৱাশ্ব হিচাপে ব্যৱহাৰ কৰিব বিচাৰে আপোনালোকে ৰাতিপুৱা শুই উঠি কৰিব পাৰে নহ'লে ৰাতি শোৱাৰ আগতো কৰিব পাৰে যথেষ্ট ভাল ৰিজাল্ট পাব ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে আজিৰ ভিডিঅ'টো মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ চাৰ্কলৰ মাজত আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ